Hello everyone, welcome back to our channel. Aji ami koi asu Dibrugarh. So let's start the video. ये तो इंटरडिस्ट्रिक्ट बंद हो गया है आमी लखिमपुर पर आई सो सो आपन लोगे जदी आहे पास लहिबो न हाले टीकाकरण होय जाबो धन्यवाद आमी आही बोगीविल पाइसु आरो बरखन स्टार्ट हो गेसे रातिपर पर बतर तो कमन डावरी आसीले सो आमी रेनकोट लय आइसु चेंज कर दबो लागिबो एते searching for a longer day people feeling like the light has just come we must never stop the way yeah bus jumping and I hear my name grasping into a life life is happy but it's so insane we must merely make a start Savannah I'm coming home Savannah আমি আহি লাঞ্চ কৰিলো আৰু ভাইটিৰ এক্সাম আছে ইয়াৰ পৰা যাম আমি লাহোৱাল ইয়াতে লগৰ এটা আছে তাক লগ পালো ভাইটি যেতে এক্সাম দি আছে সো আমি ভাবিল অকমান আমি ফৰি আহো তো ই লৈ আহিলে মোক জগন্নাথ টেম্পল লৈ আৰু ফাইনালি আহি পালো আমি জগন্নাথ টেম্পল আপোনালোকে ডিব্ৰুগড় আহিলে ইয়ালে আহিব পাৰে বহুত ধুনিয়া হয় টেম্পল একচুৱেলি লকডাউনৰ কাৰণে বন্ধ হৈ আছে সো আমি ভিতৰত যাব নোৱাৰিলো Bad luck. আচ্ছা পার্ক এখন আছে এই পার্কখন ফুরাব আহিছে মোক বেচার পার্কখনো সাকে বন্ধ কি হল বন্ধ একো না একো না দিয়া এই ইমান দূর আকো ঘুরি আহিম জানো বাই বাই আৰু বা কত লৈ গৈ আছে ই গম নাপাও বলক যাও আৰু কি ধুনীয়া জায়গা আবি এখন গুৱাহাটী গুৱাহাটী যেন লাগে পুরা শান্তি পরিবেশ আপনার আহিলে ইয়াত বহিব পাৰে ধুনীয়াকে চিল কৰিব পৰা জায়গা আৰু ভাল লাগিলে লগ পাই বহুত ভাল লাগিলে বহুত ফুৰালা আকৌ আহিম কি আছিলে চিংৰা খাবলৈ আছিলে নাই নাই কিবা এটা নাম আছিলে দোকানটো অঁ গুপ্তা হোটেলৰ চিংৰা খাবলৈ আহিম দেই বাই বাই আৰু ভাইটিৰ একজাম খতম হ'ল আৰু আমি এতিয়া গৈ আছোঁ ডিব্ৰুগড় টাউন তাতে আমি হোটেল বুক কৰি থৈ আহিছিলোঁ চ' আজি ৰাতি আমি তাতে থাকিম আৰু নেক্সট ডে অকণমান এক্সপ্ল'ৰ কৰিব ট্ৰাই কৰিম যদি বতৰ ভাল থাকে নটা বাজিছে ৰাতি আৰু পুৰা ঠাণ্ডা হৈ আছে যিহেতু ইয়াতে ইভিনিং 5টা বজাৰ পৰা লকডাউন হয় আৰু ইয়াতে আজি আমি ৰাতিটো পাৰ কৰিম আৰু আমাৰ ৰাতিৰ খানাও আহি গৈছে আমি চ' গুড নাইট গুড মৰ্ণিং বতৰটো আজিও ডাৱৰীয়া আই হোপ বৰষুণ নাহে যাতে আজি কাৰণ নহ'লে চব শেষ হৈ যাব
হাই গাইজ, কালি একচুয়েলি ৰাস্তাত আহোঁতে বহুত বৰষুণ আছিলে, চ' ভিডিঅ'খিনি ভালকৈ নবনিল আৰু যিবিলাক জেগাত গৈছোঁ মানে লকডাউনৰ কাৰণে বহুত প্ৰব্লেম হৈছে। আমি আছোঁ ইয়াতে ৰাজ পেলেচ বুলি হোটেল এখন আছে বিশালৰ লগত, ঠিক ঠাক আৰু থাকিব পাৰি, 1000 লৈছে, দুজন আছোঁ, অকণমান কষ্টলি হয়। বৰষুণত কালি তেতিয়া আহিলোঁ ন, আহি পেলাই পাইছোঁ এখন লৈ লৈছোঁ আৰু, চ' ইমান বিচাৰি নাথাকিলোঁ। বাই বাই, নট বাই বাই, ব্ৰেকফাষ্ট আহিব, আফটাৰ ব্ৰেকফাষ্ট আমি ওলাই যাম আৰু ঘৰ পামগৈ আৰু গৈ, আৰু যদি বতৰ ভাল থাকে ঘৰ যাওঁতে ভালকৈ ভিডিঅ' বনাম, বেয়া হ'লে আৰু কি কৰিম। চি ইউ। চ' ব্ৰেকফাষ্ট আহি পাইছে, ব্ৰেকফাষ্ট কৰিম এণ্ড দেন ওলাই যাম। বাই। চেক আউট।